ভিডিঅ'ত দেখিলে এইটো হ'ল ভিডিঅ' এটাৰ হুক। হুক মানে হ'ল আপোনাৰ ভিডিঅ'ত অডিয়েন্স প্ৰথম 5 ছেকেণ্ডত কেনেকৈ ধৰি ৰাখিব পাৰে বা কোনো এটা কথাৰ মাধ্যমেৰে হওক বা কোনো এটা অংগী ভংগীৰ মাধ্যমেৰে হওক প্ৰথম 5 ছেকেণ্ডত যাতে আপোনাৰ অডিয়েন্স আপোনাৰ ভিডিঅ'টো স্ক্ৰল নকৰে বা চুইপ নকৰে বা অন্য ভিডিঅ'লৈ গুচি নাযায়। এইটো হ'ল ভিডিঅ' এটাৰ হুক। হুক মানে যেনেকৈ ধৰি ৰাখে সেনেকুৱা ভিডিঅ'টোত আপোনাৰ অডিয়েন্সে ধৰি ৰাখিব পৰা হ'ব লাগিব। নমস্কাৰ, মোৰ নাম আইনল হক। মই দিব আহিছোঁ এনেকুৱা 3টা মষ্ট ইম্পৰ্টেণ্ট প্ৰ' টিপছ। এইকেইটা টিপছ আপোনালোকে এপ্লাই কৰিলে আপোনাৰ চেনেলটো গ্ৰ'থ হ'বই। 1 নম্বৰত কৈছোঁ, আপুনি যেতিয়া ভিডিঅ' আপলোড কৰিব নিৰ্দিষ্ট এটা টাইম টেবুল বনাই লওক। যেনেকুৱা হ'ব পাৰে ৰাতিপুৱা 8টাৰ পৰা 9টাৰ ভিতৰত বা ইভিনিঙত 3টাৰ পৰা 6টাৰ ভিতৰত। এইখিনি টাইমত আৰু অডিয়েন্স বহুত বেছি অনলাইনত থাকে বা এংগেজ হৈ থাকে। গতিকে এইটো সময়ত যদি আপোনালোকে ভিডিঅ' এটা পাব্লিছ কৰে বা ভিডিঅ' এটা আপলোড কৰে তেতিয়া আপোনাৰ ভিডিঅ'টো চলাৰ খুবেই চান্স বেছি থাকে অন্য সময়তকৈ। লগতে আৰু এটা কথা কৈ আছোঁ, আপোনালোকে যিমান পাৰে শনিবাৰ বা দেওবাৰে কমেও এটা হ'লেও ভিডিঅ' আপলোড কৰিব আপোনাৰ চেনেলত। 2 নম্বৰ টিপছ হ'ল, আপুনি যেতিয়া হেছটেগ ইউজ কৰিব তেতিয়া আপুনি হেছটেগ অধিক মাত্ৰাত হেছটেগ ইউজ নকৰে যাতে। কাৰণ যেতিয়া নেকি আপুনি টাইটেল লিখিব তাত 1 বা 2টাত হেছটেগ ইউজ কৰিব পাৰে বা ডিছক্ৰিপশ্যনত 2ৰ পৰা 3টা বা 5টালৈকে ইউজ কৰিব পাৰে। ইয়াতকৈ বেছি কৰিলে ফেচবুক বা ইউটিউব এলগৰিথমে আপোনাৰ ভিডিঅ'টো স্পামত পেলাই দিয়ে। ইউটিউব বা ফেচবুকৰ এলগৰিথমে আপোনাৰ ভিডিঅ'টো এনেকুৱা ভাবে যে আপোনাৰ ভিডিঅ'টো জোৰ জবস্তি প্ৰমোশ্যন কৰি আছে। তাৰ ফলত আপোনাৰ ৰিচটো কম হ'ব বা ইমপ্ৰেশ্যনটো কম হ'ব, মানুহৰ অডিয়েন্সৰ ওচৰত নাযাব। তাৰ ফলত আপোনাৰ ভিউজটো কম আহিব পাৰে। সেইকাৰণে হেছটেগ ইউজ কৰোঁতে অতি সাৱধানেৰে ইউজ কৰিব। আৰু 3 নম্বৰ টিপছটো আগবঢ়াৰ আগতে যদি ভিডিঅ'টো ভাল লাগে অৱশ্যেই লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে কমেণ্ট কৰিব। আৰু যদি ফেচবুকত দেখিছে তেতিয়াহ'লে ফ'ল' কৰি ৰাখিব এনেধৰণৰ টিপছ পাবৰ কাৰণে। 3 নম্বৰ টিপছটো বহুত ইম্পৰ্টেণ্ট আৰু বহুত দৰকাৰী হয়, কাৰণ মই আগতে ওপৰতে কৈছোঁ যে আপোনাৰ ভিডিঅ'ত যিমান পাৰে হুক বনাওক। হুক মানে আপোনাৰ ভিডিঅ'টো অডিয়েন্সত কেনেকৈ খামুচি ধৰি ৰাখিব পাৰে, প্ৰথম 5 ছেকেণ্ড 10 ছেকেণ্ড যিমান পাৰে ধৰি ৰাখিব পাৰে। আৰু যিমানে অডিয়েন্স আপোনাৰ ভিডিঅ'ত এংগেজ হৈ থাকিব বা চাই থাকিব সিমানে আপোনাৰ ভিডিঅ'টো ভাইৰেল হোৱা বা বহুত অডিয়েন্সত যোৱাত সম্ভাৱনা বেছি থাকিব। সেইকাৰণে আপুনি যিমান পাৰে আপোনাৰ ভিডিঅ'টো হুক বনাওক বা এংগেজিং বনাওক, ইনফৰ্মেটিভ বনাওক, যাতে অডিয়েন্সে ভাবে যে এই ভিডিঅ'টো মোৰ ইম্পৰ্টেঞ্চ হয়, মই ইয়াত থাকিম বা মোৰ এই ভিডিঅ'টো মোক এণ্টাৰটেইন কৰি আছে, গতিকে মই এই ভিডিঅ'টোত যিমান পাৰোঁ মই সময় দিওঁ বা মই চাম। আৰু এনেকুৱা ধৰণৰ ভিডিঅ' বনালে আপোনাৰ ভিডিঅ' কোনো ৰখাব নোৱাৰে। আপোনাৰ ভিডিঅ' অভিয়াছলি ভাইৰেল হ'ব বা অধিক ভিউজ আহিব। গতিকে এই 3টা কাম আপোনালোকে ৰেগুলাৰ কৰক। আৰু এটা কথা মই সংযোগ কৰি দিছোঁ লগতে, যে আপুনি যেতিয়া ভিডিঅ' বনাব সেই ভিডিঅ'টো আজি যোনটো ভিডিঅ' বনালে আজিতকৈ কালিৰ ভিডিঅ'টো যাতে অলপ বেটাৰ হয়, এইটো ট্ৰাই কৰিব। যাতে কমজুৰি নহয়, বেয়া নহয়, আজিতকৈ যাতে বেটাৰ হয়। সেইটো যিটো ভিডিঅ' বনাব নেক্সটটো তাতকৈ যাতে বেটাৰ হয়। এটা সময়ত এনেকুৱা কৰোঁতে এনেকুৱা ভিডিঅ' হৈ যাব যোনটো আপোনাৰ ভিডিঅ'টো প্ৰফেশ্যনেলি হৈ যাব। আৰু এইকেইটা ফ'ল' কৰক, নিশ্চয় আপোনালোকৰ চেনেল বা আপোনালোকৰ ভিডিঅ'টো গ্ৰ'থ হ'ব আৰু ভিডিঅ'টো ভাইৰেল হ'ব। গতিকে ভিডিঅ'টো যদি ভাল লাগে আকৌ এবাৰ কৈছোঁ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যদি ফেচবুকত চাইছে ফ'ল' কৰিব। ধন্যবাদ।